গুড মৰ্ণিং সকলোকে নমস্কাৰ জনাই মই ৰুণুমণি অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু মই এতিয়া আহি আছোঁ মোৰ মাঘৰতে আছোঁ মই ঘৰলৈ যোৱাই নাই গুৱাহাটীলৈ যোৱাই নাই গুৱাহাটীলৈ যাম আৰু আজি এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজত দেখাম বুলি ভাবিলোঁ কিছুমান পুৰণা স্মৃতি আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ তেনেহ'লে আপোনালোকে অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব যিহেতু আমি অহা দহ বাৰ দিনে হৈ গ'ল আৰু ভিডিঅ' তেনেকৈ ভালকৈ দিব পৰা নাই কৰাত যিহেতু ভাগৱত পাত আছিলে আৰু এতিয়া সামৰণি মাৰিছে সামৰণি হৈ গ'ল আৰু ঘৰৰ কিছুমান কাম থাকে কামবোৰ কাম বনবোৰতো বহুত ব্যস্ত হৈ আছিলে সেইকাৰণে ভিডিঅ' আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিব পৰা নাই আজি আহিছোঁ প্লিজ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মোৰ কিছুমান পুৰণা স্মৃতি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম অলপো স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ তেনেহ'লে ব'লোঁ আমি অলপো স্কিপ নকৰাকৈ ভিডিঅ'টোৰ মাজলৈ যাওঁ পিছফালে ওচৰতে আছে পথাৰ আৰু পথাৰখন আপোনালোকক অকণমান দেখাম যিহেতু এই পথাৰখনতে আমাৰ বিভিন্ন ধৰণৰ স্মৃতি জড়িত হৈ আছে হাঁহ আৰু বলুকচোন আপোনালোকক দেখাওঁ অঁ ইটি গা ধুই আছে হাঁহি নালাগে গা ধুবোৰ ঠাণ্ডা চৰ্দি লাগিব আমাৰ পথাৰ এই পথাৰখনত আমাৰ বিভিন্ন ধৰণৰ কাহিনী জড়িত হৈ আছে আগতে এটাই খেতি কৰিছিলে মানে অকল শালি খেতিটো কৰিছিলে সেইটো হৈছে মেচিন খেতি এতিয়া বৰ্তমান যিটো কৰি আছে সেইটো মেচিন খেতি হয় আৰু আগতে মানুহে এটাই খেতি কৰিছিলে তেতিয়া কিন্তু খাবলৈ বাবলৈ বহুত অভাৱ আছিলে আমাৰ গাঁওখনত আৰু যেতিয়াৰ পৰা এই মেচিন এই খেতিটো কৰা হ'ল মেচিন খেতিটো কৰা হ'ল শালি খেতি ইমান বেছি ভাল নহয় যিহেতু পানীৰ লগত কথা কেতিয়াবা পানী যদি বেছি হৈছে তেতিয়া শালি খেতিটো বেয়া হৈছিলে পানী কম হ'লেও শালি খেতিটো বেয়া হৈছিলে কিন্তু যেতিয়া শালি খেতি বা বাও বা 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 বাও ধ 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 খেতি সেই খেতিটো মানে ভাল হোৱা নাছিলে ইমান কয় যেতিয়াৰ পৰা আমাৰ ইয়াত এই খেতি ভাগ কৰিব ল'লে এইটো মেচিন খেতি হয় মেচিনৰ যোগেৰে বিভিন্ন ধৰণে এই গোটেই পথাৰখনে সেউজীয়া বহুত দূৰলৈকে মানে মানুহে সকলো ধৰণৰ মানুহেই মেচিন খেতি ভাগ কৰে আৰু যেতিয়াৰ পৰা মেচিন খেতিটো কৰিবলৈছে আমাৰ গাঁৱত মানে ভাতৰ অভাৱ নহয় চাউলৰ অভাৱ নহয় চাউলৰ অভাৱ নহয় মানুহবোৰ আগতকৈ বহুতবোৰ উন্নত হ'ল যিহেতু আমাৰ গাঁওখন বহুত দুখীয়া আছিলে মানে এসাঁজ খাই যদি এসাঁজ খাব নাপায় এনেকুৱা ধৰণৰ আছিলে মানুহবোৰ আৰু যেতিয়াৰ পৰা তেতিয়া মৰাপাটৰ খেতি কৰিছিলে ইয়াতে ধৰক কলাইমাহৰ খেতি কৰিছিলে মগুৰ মাহ মাটিমাহ এনেকৈ খেতি কৰিছিলে তথাপিও কিন্তু খোৱাৰ অভাৱটো আছিলে কিন্তু যেতিয়াৰ পৰাই এই খেতি ভাগ কৰিলে এইটো মেচিন খেতি কৰিলে তেতিয়াৰ পৰাই কিন্তু ইয়াতে অভাৱ বোলা বস্তুটো একদমেই নোহোৱা হৈ গ'ল এই পথাৰখনতে আমি মানে ছাগলী পুহিছিলোঁ আগতে ছাগলী পুহোঁ ছাগলী এনেকৈ বহুত দূৰত দিবলৈ যাওঁ এটা ছাইডে আৰু তেতিয়া মানে ছাগলী পুহিছিলোঁ সকলো মানুহে গৰু ছাগলী এৰি দি থৈ দিয়ে এটা সময়ত যিহেতু এইটো খেতি নাছিলে যেতিয়াৰ পৰা এই খেতিটো মানে কৰিলে তেতিয়াৰ পৰা ইয়াতে গৰু ছাগলী এৰি দিব নোৱাৰে এতিয়া গৰু ছাগলী মানে ঘাঁহ খোৱা জেগা কম হৈ গ'ল বহুত বেছি কম হৈ গ'ল আগতে মানে গৰু ছাগলী এনেকৈ এৰি দিলেই হৈ যায় কিয়নো কাৰো খেতি পথাৰ নাছিলে যিহেতু আৰু যেতিয়া এই খেতি ভাগ হ'ল তেতিয়াৰ পৰা আমাৰ ইয়াতে মানে হেৰি গৰু ছাগলীবোৰৰ মানে ঘাঁহৰ অভাৱ হ'ল কিন্তু মানুহৰ খোৱাৰ অভাৱটো মানে নাইকিয়া হৈ গ'ল এতিয়া ধৰক প্ৰত্যেক মানুহে মানে কিনা চাউল নাখায় সকলোৱে এনেকৈ ঘৰৰ চাউলে খাই যিহেতু এই ধানটো বহুত বেছি ভাল হয় বিঘাৰ প্ৰতি বিছ পঁচিছ মোনকৈ এনেকৈ ধান আহে গতিকে বহুত বেছি ভাল হ'ল এই খেতিটো হোৱালৈকে আৰু এই খেতিটো নহওঁতে কিন্তু বহুত বেছি দুখীয়া আছিলে গাঁওখন আৰু মানুহবোৰে সঁচাকৈ বহুত বেছি দুখ লাগে কেতিয়াবা গম মানে ভাবিলে আগৰ দিনটোৰ কথা কিন্তু এতিয়া দিনটোৰ কথা ভাবিলে অলপ ভালো লাগে মানে বহুত বেছি উন্নত হৈ গ'ল খোৱা বোৱা ক্ষেত্ৰতে হওক বা যিকোনো ক্ষেত্ৰতে ৰ'দতে চকুকেইটা বন্ধ হৈ আহিছে আৰু বতাহো ধুনীয়া মাৰি আছে বহুত বেছি ভাল লাগে বহুত ডাঙৰ পথাৰ এৰিয়া আপোনালোকে যিমান দূৰলৈকে চবাই চাব পাৰে মানে ইফালে ৰাস্তা আছে মেইন ৰাস্তা কিন্তু বহুত দূৰলৈকে পথাৰ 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 ভাবিলোঁ আপোনালোকক আজি পথাৰখন দেখাইনো কিয় নিদিওঁ আমাৰ একেবাৰে মৰম কথা পুৰণা বহুত স্মৃতি আছে স্মৃতি জড়িত আছে পথাৰখনৰ মাজত ইয়াতে বিভিন্ন ধৰণৰ শাক পাচলি পায় কলমৌ শাক পায় তাৰপিছত বাৰিষা ছিজন হ'লে মানুহে কাঁইটা মাছ বুলি কয় কাঁইটা মাছ পায় জাকৈ বাব লাগে আৰু অলপ দূৰত যদি ধান কাটে ধান কাটিলে মাছ এনেকৈ খেপিয়ালে মাছ পায় নৰাৰ মাজত মাছ পায় বিভিন্ন ধৰণৰ বস্তু মানে অভাৱ নাই গাঁৱত সেই বস্তুবোৰ পায় ইয়াতে এই এই আলি এইবিলাক আলি কাষে কাষে আপোনালোকে ইয়াত আগতে অলপ দিনৰ পাছত কলম পায় ইয়াতে কলম ধুনীয়া মানে লোকেল কলম পায় তাৰপিছত মানিমুনি পায় তেনেকৈ আৰু বিহৰলঙনি সেইবিলাক পায় বিভিন্ন ধৰণৰ মানে শাক পাচলি ইয়াতে পায় আৰু এটা মানে ধনী এটা হেৰি নামটো পাহৰি গৈছোঁ মানে গোন্ধাই ন পাতবোৰ যে মিহি মিহি সেইটোও খাই সেইটো খুন্দোজালোঁ বুলি কয় আগতে আমাৰ মাহঁতে নাজানো কি নাম তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ শাক পাচলি গাঁওখনত মানে এই পথাৰখনতেই আমাৰ হয় মানে আমি পাওঁ আৰু কেঁকোৰা আপোনালোকে চিনি পায় কেঁকুৰা কেঁকোৰা পায় কেঁকোৰাটো এটা সময়ত বহুত বেছি পায় আপুনি কেঁকোৰাত ধৰি তত নাপাব ইমান কেঁকোৰা পায় সেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ বস্তু বিভিন্ন ধৰণৰ খাদ্য বিভিন্ন ধৰণৰ মানে শাক পাচলিৰ পৰা ধৰি এই পথাৰখনে আমাক দি থাকে বৰ্তমানো দি থাকে আৰু আগতেও দিছিলে আৰু এতিয়াও দি থাকে সঁচাকৈ বহুত বেছি মানে ভাল লগা পৰিৱেশ আপোনালোকক আজি দেখাবলৈ পাই মই খুবেই সুখী হৈছোঁ বহি লৈছিলোঁ মই এতিয়া অকণমান দেখাওঁ ধাননি পথাৰ ইয়াতে কলমৌ শাক পায় ইয়াতে কলমৌ ধ সেই মানুহবোৰে এতিয়া এই ধান খেতিভাগ মানে প্ৰথমতে ৰোৱাৰ একমাহমানৰ পাছতে ধানৰ গুৰিবোৰ সেনেকৈ মানে জাবৰ জোঁথৰ থাকে যে গচকি কৰি দিব লাগে তেতিয়া ধানটো বহুত বেছি ভাল হয় গুড়িটো গচকি দিলে আৰু সেয়াই আৰু অলপ কষ্ট হয় প্ৰথমতে ৰুব লাগে একমাহমানৰ পাছত ধানটো মানে হাতেৰে বোকাবোৰো পিটিকিব লাগে আৰু ভৰিৰে গচকিব লাগে তেতিয়া ধানটো বহুত বেছি ভাল হয় এয়া দেখিছে এইবিলাক চব কৰি হৈ গ'ল বহুত ধুনীয়া হৈছে ইয়াত আৰু অলপ দিনৰ পাছতে ধানবোৰ ওলাবই বেছিদিন নালাগে অনলি দুই মাহতে ধানটো হৈয়ে যায় দুই তিনি মাহ আঢ়ৈ মাহতে ধানবোৰ কাটিবই হৈ যায় আৰু কেইদিনমানৰ পাছত চাব এইবিলাক ধান ওলাবই সেয়া ওলাবলৈ হ'বই বেছিদিন নালাগে সেয়া আৰু বিভিন্ন ধৰণৰ চৰাই বিভিন্ন ধৰণৰ চৰাই আপোনালোকে দেখিব পাব যদিও আৰু অলপ দূৰলৈ যাওঁ বহুত ধৰণৰ চৰাই ইয়াতে বগলী হাঁহ তাৰপিছত বৰটোকোলা বিভিন্ন ধৰণৰ হাৰগিলা চৰাই সেই বৰটোকোলা অলপ দূৰত দূৰে মানে চৰিয়ে আছে কেমেৰাত যিহেতু বন্দী হোৱা নাই বাৰু কেমেৰাত বহুত বিভিন্ন ধৰণৰ চৰাই আছে সেইবিলাক মাজে মাজে বগলী চৰাই আছে বগলী কণামুচুৰী বিভিন্ন ধৰণৰ চৰাই ইয়াতে আছে এই পথাৰখনত মানে যিটো আমাৰ ইয়াতে এটা জলসিঞ্চন বিভাগৰ এটা অফিচ আছে সেই অফিচটোত আমাৰ কি হয় মানে পানী দি থাকে আৰু সেই মেচিন মেচিনৰ পানীটোৱে এইটো নদীৰ আছে আমাৰ এখন নদীৰখনো আপোনালোকক মই এটা ভিডিঅ'ত দেখাম আৰু সেই নদীখনৰ পৰাই আমাৰ পানীবোৰ মেচিনেৰে টানে আৰু পথাৰত দি এনেকৈ ডেইন কাটি কাটি দি আছে দেখাম ইয়াত পানীবোৰ কেনেকৈ আহি আছে এয়া দেখিছে এয়া যোৱাকালি আমাৰ ইয়াতে বৌহঁতে এইবিলাক ধানৰ এইবিলাক যিবোৰ মানে বন থাকে বনৰীয়া ধানৰ বাহিৰে যিবোৰ বন গছ গছনি গছ এইবোৰ ঘালি দিয়ে চাফা কৰি দিছিলে এইবোৰ আৰু এয়া চাওক এনেকৈ পানী সেনেকৈ ৰুল খান্দি দিয়ে মেচ এয়া হৈছে অফিচৰ পৰা আহে ড্ৰেইন বনাই দিছে সেই ড্ৰেইনেদি এনেকৈ টিচাৰী দি এনেকৈ আহে আৰু এইবোৰ এনেকৈ ড্ৰেইন কাটি কাটি দিছে সেইটো মেচিন খেতি হয় আৰু মানুহবোৰে ঘৰৰ পৰাও মেচিনৰ যোগেৰে হয় কিন্তু এইখন অফিচৰ ওচৰৰ যিবোৰ মানুহ থাকে ড্ৰেইনৰ কাষত সেইবোৰে মানে মেচিন নবহালেও হৈ যায় ধুনীয়াকৈ মানে খেতিটো আমাৰ পানীবোৰ ধুনীয়াকৈ অফিচৰ যোগেৰে আহি থাকে পাই থাকে ড্ৰেইন দি দি লয় কিছুমানে পাইপ লগাই লগাই লয় ধুনীয়াকৈ তেনেকৈ মানে খেতিটো হয় এয়া ইয়াতে কিন্তু পোক চোকো লাগে তেতিয়া ইয়াতে কিবা হেৰি দিয়ে মানে সাৰ চাৰ মাৰে অলপ যিটো পোক চোক মৰিবৰ কাৰণে ধানৰ সাৰো অলপ মাৰে আৰু ধানবোৰ বহুত বেছি ভাল হয় এয়া কালি এইবোৰ চাফা কৰিছে বন যোৱাকালি উঘালি কৰি দিছে এইবিলাক বন যিবোৰ বন গছে বনৰীয়া সেইবিলাক চব উঘালি মেলি দিয়ে উঘালি দিয়ে তেতিয়া ধানটো বহুত বেছি ভাল হৈ যায় যে পানীৰ বেংক গ'লোঁ ঘৰ পাই গ'লো সেইখনে হৈছে আমাৰ পথাৰ